Hello and welcome back to my YouTube channel. More ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ YouTube চেনেলটোলৈ। আজি আৰম্ভ কৰিবলৈ লৈছোঁ নৱম শ্ৰেণীৰ ইংৰাজীৰ প্ৰথম যেটো চেপ্টাৰ আছে সেই প্ৰথম চেপ্টাৰটোৰ এক্সপ্লেনেশ্যন অসমীয়াত আৰু এইটো হৈছে SCERT NCERT জাতীয়বিদ্যালয় শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে তেলা বেছি পলম নকৰি আগবঢ়াইছোঁ আজি আমাৰ ভিডিঅ'টো। তোমালোকে যদি আগৰ ভিডিঅ'টো চোৱা নাই পাৰ্ট 1 হেতু তেলা আই বাটন দি দিছো আই বাটন তোমালোকে চোৱা ইয়াত চাই লবা চোৱা Margie always hated school but now she hated it more than ever. The mechanical teacher had been giving her test after test in geography and she had been doing worse and worse until her mother had shaken her head sorrowfully and sent her county inspector. তো এখানে কি কথা কৈছে যে মাৰ্গিয়ে স্কুল বেয়া পাইছিলে আৰু তাই এতিয়া আৰু বেছি বেয়া পাবলৈ ধৰিছে কিয় যিজন তেওঁলোকৰ মেকানিক্যাল টিচাৰ আছিল আগতে কৈছোঁ কেনেকুৱা স্কুল হ'ব ফিউচাৰিষ্টিক স্কুল হয়নে তো মেকানিক্যাল টিচাৰজনে তাইক মানে টেষ্টৰ পিছত টেষ্ট লৈছিল জিঅ'গ্ৰাফি ছাবজেক্টত কিন্তু তাই সদায় বেয়া আৰু বেয়া কৰি গৈ আছিল যেতিয়ালৈকে মাকে নহ'ব আৰু এনেকৈ ভাবি পেলাই কাউণ্টি ইনস্পেক্টৰৰ ওচৰলৈ লৈ যোৱা নাছিল কাউণ্টি ইনস্পেক্টৰ মানে বেলেগত লৈ যাব নালাগে তেওঁলোকৰ তালৈ আহিব. So he was a round little man with a red face and whole box of tools and dials and wires. He smiled at Margie and gave her an apple, then took the teacher apart. Margie had hoped he wouldn't know how to put it together again, but he knew how all right, and after an hour or so, there it was again. তো মানে কি কৈছে এতিয়া সেই যিজন কাউণ্টি ইনস্পেক্টৰ সেইজন তেওঁলোকৰ ঘৰলৈ আহিছে জিঅ'গ্ৰাফি টিচাৰ ৰেড ফেচৰ আছিলে এটা বক্স আছিলে টুলছ আছিলে ডায়েলছ কিছুমান আছিলে ৱায়াৰ্ছ আছিলে মাৰ্গিলৈ চাই পেলাই তাইক এটা আপেল দিছিল আৰু যিজন তাৰ মানে জিঅ'গ্ৰাফিৰ টিচাৰ আছিল সেই টিচাৰজনক তাৰ পৰা আঁতৰাই দিছিল মাৰ্গিয়ে ভাবিছিল যে এই টিচাৰজনৰ পুনৰ উভতি নাহিব কিন্তু প্ৰায় এঘণ্টামানৰ ভিতৰত পুনৰ এই টিচাৰজনক স্ক্ৰীন গৈছিল এবাৰ কেনেকুৱা দেখা গৈছিল এবাৰ দেখা গৈছিল large and black and ugly with a big screen on which all lessons were shown and the questions were asked. That wasn't so bad, but the part Margie hated most was the slot where she had to put homework and test papers. She always had to write them out in a punch code they made her learn when she was 6 years old. And the mechanical teacher calculated the marks in no time. এইখিনি অৰ্থ হ'ব তাই যিজন ব্লেক হৈ পেলাই ওলাইছিল মেকানিকেল টিচাৰ সেইজনৰ লগত তাইৰ কোনো কথা নাছিল কিন্তু তাই সেই যিবোৰ স্লট কম্পিউটাৰত থাকে সেই স্লটবিলাক বেয়া পাইছিল কাৰণ কিছুমান স্লটত হোমৱৰ্ক দেখুৱাব লাগিছিল ক'ৰবাত টেষ্ট পেপাৰ্ছ কৰি দেখুৱাব লাগিছিল আৰু সেইবোৰ গোটেই পাঞ্চ কোডত লিখিব লাগিছিল আৰু পাঞ্চ কোডবিলাক তাই যেতিয়া 6 বছৰ বয়সীয়া আছিল তেতিয়া তেওঁলোকক শিকোৱা হৈছিলে আৰু মেকানিকেল টিচাৰজনে এই গোটেইখিনি কৰাৰ পিছত একেবাৰে কম সময়ৰ ভিতৰত মাৰ্কছখিনি কেলকুলেট কৰি দিছিল নাও দ্য ইনস্পেক্টৰ হেড স্মাইল আফটাৰ হি ৱাজ ফিনিছড এণ্ড পেটেড মাৰ্জিছ হেড ইনস্পেক্টৰজনে যেতিয়া কাম শেষ কৰিছিল মাৰ্জিক মৰম কৰিছিল মূৰত এনেকৈ হাত বলাই দিছিল. He said to her mother, "It's not the little girl's fault, Mrs. Jones. I think the geography sector was geared up a little too quick. Those things happen sometimes. I've slowed it up to an average 10 years level. Actually, the overall pattern of her progress is quite satisfactory." And he patted Margie's head again. ইনস্পেক্টৰজনে যেতিয়া কামখিনি শেষ কৰিছিল শেষ কৰি পেলাই মাৰ্গীৰ মূৰত আকৌ থপথপাই দিছিল মানে মৰম কৰিছিল আৰু মাকক কৈছিল যে এইটো এটা ছোৱালীজনীৰ প্ৰব্লেম নহয় ছোৱালীজনীৰ একো দুখ নাই মিছেছ জনছ মই ভাবোঁ যে যিটো জিঅ'গ্ৰাফি ছেক্টৰ আছিলে এই জিঅ'গ্ৰাফি ছেক্টৰটো অকণমান আগবাঢ়ি গৈছে অৰ্থাৎ ভূগোল উচ্চতম পৰ্যায়লৈ গৈছে খুব সোনকালে সেইকাৰণে এইবোৰ ঘটনা মাজে সময়ে ঘটি থাকে তেওঁ কৈছিলে যে মই ইয়াক এভাৰেজ 10 বছৰ লেভেলৰ কৰি দিছোঁ একচুৱেলি আচলতে কি হয় অভাৰঅল যিটো পেটাৰ্ণ থাকে ছোৱালীজনীৰ সেই পেটাৰ্ণটো ঠিকে আছে চিন্তা কৰিবলগীয়া একো কথা নাই Margie was disappointed. She had been hoping they would take the teacher away altogether. They had once taken Tommy's teacher away for nearly a month because the history sector had blanked out completely.
So she said to Tommy, why would anyone write about school? মাৰ্গী অলপ অসন্তোষ হৈছিলে। তাই ভাবি আছিল যে জিঅ'গ্ৰাফীৰ যিজন টিচাৰ আছে সেই টিচাৰজন একেবাৰে উঠাই দিব। এবাৰ টমীৰ হিষ্ট্ৰীৰ টিচাৰজন তেনেকৈ এমাহমানৰ কাৰণে নাইকিয়া হৈ আছিল, সম্পূৰ্ণ ব্লেংক হৈ আছিল। সেইকাৰণে তাই টমীক কৈছিল, মানুহে স্কুলৰ বিষয়ে কিয় লিখিব? Tommy looked at her with very superior eyes. Because it's not our kind of school, stupid. This is the old kind of school they had hundreds and hundreds of years ago, he added loftily, pronouncing the word carefully, centuries ago. Margie was hurt. Well, I don't know what kind of school they had all the time ago. She read the book over the shoulder for a while, then said, anyway, they had a teacher. টমি তাইলৈ একদম তেওঁ যেন কিছু উচ্চ পৰ্যায়ত আছে তেনেধৰণে চাইছিল, মানে ডাঙৰ জনা বুজা মানুহৰ দৰে চাইছিল আৰু কৈছিল, কাৰণ সেই ধৰণৰ স্কুলবিলাক আমাৰ দৰে স্কুল নহয়, ষ্টুপিড, অকৰা বুলি কৈছিলে। সেই স্কুল হ'ল পুৰণা দিনৰ স্কুল, মানে আমাৰ স্কুলবোৰ এতিয়া যেতিয়া আছে তেতিয়া পুৰণা হ'ব, পুৰণা দিনৰ স্কুল শ শ বছৰ আগতে আছিল। আৰু তেওঁ জনা বুজা মানুহৰ দৰে কথাটো কৈছিল, উচ্চাৰণ কৰিছিল খুব সাৱধানেৰে, শতিকা আগত। মাৰ্গীয়ে অলপ দুখ পাইছিলে। বাৰু, মই নাজানো বাৰু তেনেধৰণৰ স্কুল আগতে যে আছিল। তাই কিতাপখন তাৰ কান্ধত থৈ পঢ়িছিল আৰু কৈছিল, যি কি নহওক তেওঁলোকৰতো এজন শিক্ষক আছিল, টিচাৰ এজনটো আছিল। They had a teacher, it was man. তেওঁলোকৰ এজন শিক্ষক আছিল আৰু সেইজন আছিল মানুহ। Sure, they had a teacher, but it wasn't a regular teacher, it was a man. A man? How could a man be a teacher? Well, he just told the boys and girls things to, gave them homework and asked them questions. A man isn't it smart enough? Sure he is. My father knows as much as my teacher. He knows almost as much, I betcha. Margie wasn't prepared to dispute that. She said, I wouldn't want a strange man to my house to teach me. এবাৰ টমীয়ে কৈছিল, নিশ্চয় তেওঁলোকৰ এজন শিক্ষক আছিল, কিন্তু শিক্ষকজন ৰেগুলাৰ টিচাৰ নাছিল, আমাৰ দৰে কম্পিউটাৰ স্ক্ৰীণৰ টিচাৰ নাছিল, তেওঁ এজন মানুহ আছিল। গতিকে মাৰ্গী আচৰিত হৈ গৈছিলে, এজন মানুহে কেনেকৈ টিচাৰ হ'ব পাৰে? বাৰু, তেওঁ ল'ৰাহঁতক আৰু ছোৱালীহঁতক বস্তুবোৰ শিকাইছিল, তেওঁলোকক হোমৱৰ্ক দিছিল, তেওঁলোকক কুৱেশ্যনছ আনচাৰ দিছিল। মাৰ্গীয়ে ক'লে, এজন মানুহ ইমান স্মাৰ্ট হ'ব নোৱাৰে। টমীয়ে কৈছিল, চিয়'ৰ, নিশ্চিত, তেওঁ নিশ্চয় স্মাৰ্ট। মোৰ দেউতাই আমাৰ টিচাৰজনৰ সমানেই জানে। তেওঁ সকলোবোৰ প্ৰায় বেছিকৈ জানে। মই বিট লগাব পাৰোঁ, বাজি লগাব পাৰোঁ। মাৰ্গীয়ে কিন্তু কাজিয়াৰ বাবে প্ৰস্তুত নাছিল। তাই কৈছিল, মই এজন কিন্তু অচিনাকি মানুহক মোৰ ঘৰত পঢ়াবলৈ যাবলৈ নিদিওঁ। Tommy screamed with laughter. You don't know much, Margie. The teacher didn't live in the house. They had a special building and all the kids went there. And all the kids learned the same thing. Sure, if they were the same age. But my mother says a teacher has to be adjusted to fit the mind of each boy and girl it teaches, and that each kid has to be taught differently. Just the same, they didn't do it that way then. If you don't like it, you don't have to read the book. I don't say I didn't like it, Margie said quickly. She wanted to read about those funny schools. তুমি এবাৰ ডাঙৰ ডাঙৰকৈ হাঁহি পেলাই ক'লে, তুমি একো নাজানা মাৰ্গী, শিক্ষকবিলাক ঘৰলৈ নাহিছিল নহয়, তেওঁলোকৰ এটা স্পেচিয়েল বিল্ডিং আছিল আৰু সকলো ল'ৰা ছোৱালী তালৈ পঢ়িবলৈ গৈছিল। আৰু এইবাৰ মাৰ্গীয়ে ক'লে, তেতিয়াহ'লে সকলো ল'ৰা ছোৱালী একেখিনি কথাই শিকিছিল। তেতিয়া টমীয়ে ক'লে, নিশ্চয়, তেওঁলোকে যদি একে বয়সৰ আছিল তেতিয়াহ'লে একেখিনি বস্তু শিকিছিল। কিন্তু মোৰ মায়ে কয়, মাৰ্গীয়ে কৈছে, মোৰ মায়ে কয় যে শিক্ষক যিসকল আছে তেওঁলোক ফিট মাইণ্ডৰ হ'ব লাগিব। কাৰ লগত ফিট মাইণ্ডৰ হ'ব লাগিব? যিজন ল'ৰা বা ছোৱালীক শিকাব সেইজনৰ লগত। আৰু that each kid
has to be taught differently কাৰণ প্ৰতিজন শিশুক বেলেগ বেলেগ ধৰণে শিকাব লগা হয় ঠিক একেধৰণে they didn't do it with them just the same they didn't do it that way then তেওঁলোকে তেতিয়া এই ধৰণে কৰা নাছিল if you don't like it যদি তুমি কিতাপখন ভাল পোৱা নাই you don't have to read a book তুমি কিতাপখন পঢ়িব নালাগে দিয়া I didn't say it I didn't like it মই কোৱা নাছিলোঁ যে মই কিতাপখন ভাল পোৱা নাই বুলি মাৰ্গিয়ে তৎক্ষণাই ক'লে মানে তপৰাই ক'লে তাই কিতাপখন আৰু স্কুলৰ বিষয়ে থকা যিবিলাক ফানি ষ্টৰি আছে সেইবিলাক জানিবলৈ বিচাৰিছিল They weren't even half finished when Margie's mother called Margie school তেওঁলোকে আনকি আধা শেষেই কৰা নাছিল মাৰ্গী মাকে মাতি আছিল Margie school Margie looked up not yet mama now said Mrs. Jones and it's probably the time for Tommy too তেতিয়া মাৰ্গী ওপৰলৈ চালে মাৰ্গী স্কুল বুলি মাতিলে নহয় মামা এতিয়াও হোৱা নাই দিয়া মিছেছ জনে ক'লে এতিয়াই আৰু এইটো সম্ভৱ টমিৰো সময় হৈছে মাৰ্গী said to Tommy can I read the book some more with you after school মাৰ্গী টমি ক'লে যে স্কুলৰ পিছত মই তোমাৰ সৈতে কিতাপখন আৰু অলপ বেছিকৈ পঢ়িব পাৰিমনে maybe he said nonchalantly সি অন্যমনস্কভাৱে ক'লে হ'ব পাৰে He walked away whistling. He হুহুৰি বজাই বজাই গুচি গৈছিল The dusty old book tucked beneath his arm. লেতেৰা পুৰণা কিতাপখন তাৰ বাহুটোৰ তলত সি সুমুৱাই লৈছিল Margie went into the schoolroom. Margie স্কুলৰ কোঠাটোৰ ভিতৰলৈ গৈছিল It was right next to her bedroom. আৰু সেইটো তাৰ বেডৰুমৰ ঠিক কাষতে আছিল And the mechanical teacher was on and waiting for her. এতিয়া মেকানিক্যাল টিচাৰজন হাজু হৈ তাৰ বাবে ৰৈ আছিল অৰ্থাৎ কম্পিউটাৰ টিচাৰজন কম্পিউটাৰ স্ক্ৰীনত ওলাইছিল It was always on at the same time every day except Saturday and Sunday Saturday আৰু Sunday বাদ দি সদায় ই মানে উপস্থিত হয় অৰ্থাৎ তেওঁলোকৰ ক্লাছটো আৰম্ভ হয় মানে ৰেগুলাৰ ক্লাছ আগতে যে কোৱা হৈছিল ৰেগুলাৰ ক্লাছ এই কাৰণে হয় মানডে টু একেবাৰে ফ্ৰাইডে লৈকে কণ্টিনিউ থাকে সেইকাৰণে ৰেগুলাৰ টিচাৰ বুলি কোৱা হয় ৰাইট The mechanical teacher was flashing on the screen. Mechanical teacherজন স্ক্ৰীনত ফ্লেছ হৈ ওলাই আহে because her mother said little girls learn better if they learned at the regular hours. কাৰণ তাইৰ মাকেও কয় যে সৰু সৰু ছোৱালীবিলাকে যদি ৰেগুলাৰ মানে নিয়মিত ঘণ্টাৰ পিছত ঘণ্টা পঢ়ে তেতিয়া বেছি ভালকৈ শিকিব পাৰে The screen was lit up. স্ক্ৰীনখন উজ্বলি উঠিছিল and it said আৰু কৈছিল Today's arithmetic lesson is on the addition of proper fraction. আজিৰ যোগৰ যিটো লেসন হ'ব এই লেসনটো proper fractionৰ ওপৰত হ'ব. Please ncert yesterday's homeworks in the proper slot. Proper যিটো slot আছে যিটো উপযুক্ত slot আছে ভাগ আছে সেই ভাগটোত যোৱাকালিৰ হোমৱৰ্কখিনি দেখুৱা মাৰ্জি did so with a sigh. মাৰ্জিয়ে এটা নিশ্বাস লৈ সেইখিনি কৰিছিল কাৰণটো বেয়া পাইছিল নহয় she was thinking about the old schools they had when her grandfather was a little boy তাই সেই পুৰণি স্কুলবোৰৰ কথা ভাবিছিল যেতিয়া তাইৰ ককাক এজন সৰু ল'ৰা আছিল স্কুলত all the kids from the whole neighborhood came গোটেই প্ৰতিবেশীৰ ছাত্ৰ-ছাত্ৰীসকল তালৈ পঢ়িব আহিছিল laughing and shouting in the playground খেলপথাৰত হাঁহিছিল চিঞৰিছিল sitting together in the classroomত একেলগে বহিছিল going home together at the end of the day দিনটোৰ শেষত একেলগে ঘৰলৈ গৈছিল they learned the same things তেওঁলোকে একেখিনি কথা শিকিছিল so they could help one another with the homework and talk about it সেইকাৰণে তেওঁলোকে ইজনে আনজনক সহায় কৰিব পাৰিছিল হোমৱৰ্কৰ ক্ষেত্ৰত আৰু সেই বিষয়ে কথা পাতিব পাৰিছিল and the teacher were people আৰু শিক্ষকবোৰো আছিল মানুহ The mechanical teacher was flashing on the screen. Mechanical teacherজন ইতিমধ্যে স্ক্ৰীনত ফ্লেছ হৈছিলে দেখা গৈছিলে when we add fraction half and 1/4 আৰু ক'বলৈ আৰম্ভ কৰিছিল যেতিয়া আমি ফ্ৰেকশ্যন বা ভগ্নাংশ 2/1 আৰু 4/1 যোগ কৰোঁ এনেকৈ আৰম্ভ হৈছিল Maji was thinking about how the kids must have loved it in the old days. মাৰ্গীয়ে ভাবিছিল যে পুৰণি দিনত ল'ৰা ছোৱালীবিলাকে পঢ়ি কিমান ভাল পাইছিল চাগে She was thinking about the fun they had. তেওঁলোকে যে ৰং ধেমালি কৰিছিল সেই ৰং ধেমালিৰ কথা ভাবি আছিল ইতিমধ্যে ক্লাছো চলি আছিল গতিকে তাৰ মাইণ্ডটো
সেই পুৰণি স্কুলখনত আছিল, কিন্তু ক্লাছৰুমত মানুহজনী তাই আছিল। ষ্টৰিটো লিখিছে ফেমাছ এজন অথৰ ইছাক এছিমভ। ছাত্ৰ ছাত্ৰীসকল, এই পাঠটো ইমানতে শেষ হ'ল। তোমালোকক পুনৰ আন এটা ভিডিঅ'ত এই কুৱেশ্যন আনচাৰসমূহ লৈ পেলাই লগ পাম, আৰু তোমালোকক MCQ আমি ইয়াতে আগবঢ়াম। গতিকে ভিডিঅ'টো চাই থাকিবা, ভাল লাগে লাইক কৰিবা, আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবা, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। তেতিয়াহ'লে আজিলৈ নমস্কাৰ।